এতিয়া অসম আন্দোলনৰ সময়ৰ পৰাই অসমৰ জনসাধাৰণে ছাত্ৰ সন্থাই আমি যিবোৰ কথা কৈ আহিছিলোঁ এতিয়া এটা এটাকে সঁচা বুলি প্ৰমাণ হৈছে। কাৰণ অসম আন্দোলনৰ সময়ত এই বিদেশী নাগৰিকৰ প্ৰৱজনৰ সমস্যাটো কেৱল অসমৰ খিলঞ্জীয়া মানুহৰ সমস্যা নাছিল, এইটো দেশৰ সমস্যা আছিল, এই দেশৰ প্ৰতি ভাবুকি আছিল। আৰু সেইকাৰণে অসম আন্দোলনৰ সময়তে ৰাইজে আমি অসমৰ ৰাইজে আমি কৈ আহিছোঁ যে ছেভ আছাম টুডে টু ছেভ ইণ্ডিয়া টুমৰ, তেতিয়াই কৈছোঁ, তেতিয়াৰ পৰা আমি কৈ থকা হৈছে। আৰু তেতিয়াৰ পৰাই অসম চুক্তি ৰূপায়ণেৰে সমস্যাটো স্থায়ী সমাধানৰ ব্যৱস্থা লোৱা হ'লে আজি অসমত এই পৰিস্থিতি নহয়, সীমাটো উন্মুক্ত, চুক্তিখনৰ কাৰ্যকৰী কৰা হোৱা নাই, আৰু তাৰ কাৰণেই পৰিস্থিতি এনেকুৱা হৈছে। অসম আন্দোলনৰ সময়ত সমস্যাটো যিমান জটিল আছিল আজি তাতকৈ বেছি ভয়াৱহ হ'ল, জনবিন্যাস পৰিৱৰ্তন হ'ল, ভাৰত বাংলাদেশ উন্মুক্ত সীমান্তইদি অবৈধ বাংলাদেশীৰ লগে লগে মৌলবাদী আৰু জিহাদী সকলো সোমাইছে। এতিয়া অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰে স্বীকাৰোক্তি দিছেতো যে জিহাদী সোমাইছে, মৌলবাদী সোমাইছে, বাতৰি কাকতত ফটো দি বিজ্ঞাপন দিছে। গতিকে আমি ক'ব খোজোঁ যে বিজ্ঞাপনটো কিয় দিয়ে, এইবোৰ কৈতো লাভ নাই, পদক্ষেপ ল'ব লাগে। অসমৰ মাটিৰ পৰা অসম চুক্তিৰ আধাৰত অবৈধ বাংলাদেশীক উৎখাত কৰিব লাগে। অসমৰ মাটিৰ পৰা মৌলবাদী জেহাদী সকলো মৌলবাদী শক্তি পুলিয়ে পোখাই উৎখাত কৰিবৰ কাৰণে চৰকাৰে একশ্যন ল'ব লাগে, পদক্ষেপ ল'ব লাগে। প্ৰথম কথাটো চাওক, আমি আকৌ কৈছোঁ অসম আন্দোলনৰ মূল সত্তাটো সেই কথাটো উপলব্ধি কৰিব লাগিব। অসমৰ ৰাইজে ছাত্ৰ সন্থাই আমি যিবোৰ কথা কৈ আছিলোঁ আজি সঁচা বুলি প্ৰমাণ হৈছে নহয়, এইটো দেশৰ সমস্যা, এইটো অকল অসমৰ খিলঞ্জীয়া মানুহৰ সমস্যা বুলি ভাবি থাকিল, সেইকাৰণে অসম চুক্তিখন ৰূপায়ণ নকৰাকৈ ৰাখিছে। চুক্তিখনৰ মূল দফাবোৰ কাৰ্যকৰী কৰিলে আজি সমস্যাটো নহয় নহয়, সীমা চিল কৰিবলৈ ইমান সময় কিয় লাগে, উন্মুক্ত সীমান্তইদি অবৈধ বাংলাদেশীৰ লগে লগে মৌলবাদী জেহাদী অলকায়দা চব সোমাইছে, মানে অসম আৰু উত্তৰ ট্ৰেঞ্জিট কেম্প আৰু ট্ৰেঞ্জিট ৰুট হৈছে, এইবোৰতো চৰকাৰে কৈ আছে। গতিকে আজি আমি কি বিচাৰিছোঁ, পলম হৈছে, চুক্তিখন ৰূপায়ণ কৰক, পলম হৈছে, চুক্তিৰ জৰিয়তে অসমৰ পৰা অবৈধ বাংলাদেশীক উৎখাত কৰক, পলম হৈছে, অসমৰ মাটিত থকা মৌলবাদী জেহাদী সকলোকে ফুলিয়ে পোখাই উৎখাত কৰিবৰ কাৰণে চৰকাৰে পদক্ষেপ লৈ দেখুৱাওক, কঠোৰ পদক্ষেপ লওক, একশ্যন লওক, সেইটো আমি বিচাৰিছোঁ। কাৰণ অসমখনক আমি ৰক্ষা কৰিব লাগিব, অসমখনত অবৈধ বাংলাদেশীৰ স্থান নাই, মৌলবাদীৰ স্থান নাই, জেহাদীৰ স্থান নাই, সাম্প্ৰদায়িকতাৰ স্থান নাই, কাৰো স্থান নাই, অসমখনত কেৱল খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থাকিব লাগিব। চৰকাৰলৈ স্পষ্ট দাবী, আমাক আশ্বাস প্ৰতিশ্ৰুতি নালাগে, অবৈধ বাংলাদেশীক উৎখাত কৰক আৰু মৌলবাদী জেহাদী সকলোকে পুলিয়ে পোখাই উৎখাত কৰিবৰ কাৰণে পদক্ষেপ লওক, কঠোৰ পদক্ষেপ লওক, অক্সিজেন লওক। এতিয়া অসম আন্দোলনৰ সময়ৰ পৰাই অসমৰ জনসাধাৰণে ছাত্ৰ সন্থাই আমি যিবোৰ কথা কৈ আহিছিলোঁ এতিয়া এটা এটাকে সঁচা বুলি প্ৰমাণ হৈছে। কাৰণ অসম আন্দোলনৰ সময়ত এই বিদেশী নাগৰিকৰ প্ৰৱজনৰ সমস্যাটো কেৱল অসমৰ খিলঞ্জীয়া মানুহৰ সমস্যা নাছিল, এইটো দেশৰ সমস্যা আছিল, এই দেশৰ প্ৰতি ভাবুকি আছিল। আৰু সেইকাৰণে অসম আন্দোলনৰ সময়তে ৰাইজে আমি অসমৰ ৰাইজে আমি কৈ আহিছোঁ যে ছেভ আছাম টুডে টু ছেভ ইণ্ডিয়া টুমৰ, তেতিয়াই কৈছোঁ, তেতিয়াৰ পৰা আমি কৈ থকা হৈছে। আৰু তেতিয়াৰ পৰাই অসম চুক্তি ৰূপায়ণেৰে সমস্যাটো স্থায়ী সমাধানৰ ব্যৱস্থা লোৱা হ'লে আজি অসমত এই পৰিস্থিতি নহয়, সীমাটো উন্মুক্ত, চুক্তিখনৰ কাৰ্যকৰী কৰা হোৱা নাই, আৰু তাৰ কাৰণেই পৰিস্থিতি এনেকুৱা হৈছে। অসম আন্দোলনৰ সময়ত সমস্যাটো যিমান জটিল আছিল আজি তাতকৈ বেছি ভয়াৱহ হ'ল, জনবিন্যাস পৰিৱৰ্তন হ'ল, ভাৰত বাংলাদেশ উন্মুক্ত সীমান্তইদি অবৈধ বাংলাদেশীৰ লগে লগে মৌলবাদী আৰু জিহাদী সকলো সোমাইছে। এতিয়া অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰে স্বীকাৰোক্তি দিছেতো যে জিহাদী সোমাইছে, মৌলবাদী সোমাইছে, বাতৰি কাকতত ফটো দি বিজ্ঞাপন দিছে। গতিকে আমি ক'ব খোজোঁ যে বিজ্ঞাপনটো কিয় দিয়ে, এইবোৰ কৈতো লাভ নাই, পদক্ষেপ ল'ব লাগে। অসমৰ মাটিৰ পৰা অসম চুক্তিৰ আধাৰত অবৈধ বাংলাদেশীক উৎখাত কৰিব লাগে। অসমৰ মাটিৰ পৰা মৌলবাদী জেহাদী সকলো মৌলবাদী শক্তি পুলিয়ে পোখাই উৎখাত কৰিবৰ কাৰণে চৰকাৰে একশ্যন ল'ব লাগে, পদক্ষেপ ল'ব লাগে। প্ৰথম কথাটো চাওক, আমি আকৌ কৈছোঁ অসম আন্দোলনৰ মূল সত্তাটো সেই কথাটো উপলব্ধি কৰিব লাগিব। অসমৰ ৰাইজে ছাত্ৰ সন্থাই আমি যিবোৰ কথা কৈ আছিলোঁ আজি সঁচা বুলি প্ৰমাণ হৈছে নহয়, এইটো দেশৰ সমস্যা, এইটো অকল অসমৰ খিলঞ্জীয়া মানুহৰ সমস্যা বুলি ভাবি থাকিল, সেইকাৰণে অসম চুক্তিখন ৰূপায়ণ নকৰাকৈ ৰাখিছে। চুক্তিখনৰ মূল দফাবোৰ কাৰ্যকৰী কৰিলে আজি সমস্যাটো নহয় নহয়, সীমা চিল কৰিবলৈ ইমান সময় কিয় লাগে, উন্মুক্ত সীমান্তইদি অবৈধ বাংলাদেশীৰ লগে লগে মৌলবাদী জেহাদী অলকায়দা চব সোমাইছে, মানে অসম আৰু উত্তৰ ট্ৰেঞ্জিট কেম্প আৰু ট্ৰেঞ্জিট ৰুট হৈছে, এইবোৰতো চৰকাৰে কৈ আছে। গতিকে আজি আমি কি বিচাৰিছোঁ, পলম হৈছে, চুক্তিখন ৰূপায়ণ কৰক, পলম হৈছে, চুক্তিৰ জৰিয়তে অসমৰ পৰা অবৈধ বাংলাদেশীক উৎখাত কৰক, পলম হৈছে, অসমৰ মাটিত থকা মৌলবাদী জেহাদী সকলোকে ফুলিয়ে পোখাই উৎখাত কৰিবৰ কাৰণে চৰকাৰে পদক্ষেপ লৈ দেখুৱাওক, কঠোৰ পদক্ষেপ লওক, একশ্যন লওক, সেইটো আমি বিচাৰিছোঁ। কাৰণ অসমখনক আমি ৰক্ষা কৰিব লাগিব, অসমখনত অবৈধ বাংলাদেশীৰ স্থান নাই, মৌলবাদীৰ স্থান নাই, জেহাদীৰ স্থান নাই, সাম্প্ৰদায়িকতাৰ স্থান নাই, কাৰো স্থান নাই, অসমখনত কেৱল খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থাকিব লাগিব। চৰকাৰলৈ স্পষ্ট দাবী, আমাক আশ্বাস প্ৰতিশ্ৰুতি নালাগে, অবৈধ বাংলাদেশীক উৎখাত কৰক
আৰু মৌলবাদী জেহাদী সকলোকে পুলিয়ে পোখাই উৎখাত কৰিবৰ কাৰণে পদক্ষেপ লওক, কঠোৰ পদক্ষেপ লওক, অক্সিজেন লওক।